নমস্কার, মাধৱ পোল্ট্রি ফার্মৰ তৰফৰ পৰা আপোনাক সকলোকে আজি আকৌবাৰ কৈ স্বাগতম জনালোঁ। আজি যোৱা পৰহি মই এটা পোষ্ট কৰিছিলোঁ যে অহা 27 তাৰিখে মই কুৱেশ্যন এণ্ড এনচাৰৰ ভিডিঅ' এটা বনাম, যে আপোনালোকে যিকোনো প্ৰশ্ন সুধিব পাৰে বুলি কেনে। কিন্তু মই সময় অভাৱৰ বাবে হয়তো দুই একদিন পিছুৱাই যাব পাৰে ভিডিঅ'টো, সেইটো কাৰণে আপোনালোকে বেয়া নাপাব। গতিকে যিবোৰ মই মেছেজত বা কমেণ্টত ৰিপ্লাই কৰি বহলভাৱে ক'ব নোৱাৰোঁ, সেইবিলাক মই কি কৰিছোঁ, ভিডিঅ' আকাৰে ভালকৈ বুজাই দিবলৈ চেষ্টা কৰিছোঁ। গতিকে আপোনালোকে কেনে লাগিছে এইটো ভিডিঅ' বনাওঁতে, গতিকে নিশ্চয় জনাব। গতিকে ব্লগচান কমেণ্টলৈ আগবাঢ়ো। প্ৰথম হৈছে ডেভাৰ্চিছ বনিয়া। দাদা, লোকেল মুৰ্গীবোৰ অলপমান ডাঙৰ হ'লে এটা কোঠাত আবদ্ধ কৰি পুহিব ভালনে? নিশ্চয় ভাল। অলপমান ডাঙৰ জেগা চাই চাৰিওফালে আবদ্ধ কৰি অলপ মুকলিকৈ চৰিবলৈ দিলে বেছি লাভৱান হ'ম নেকি? নিশ্চয়, অকণমান জাগা বেৰি কেনে সিহঁতক ঘাঁহ পোকা চোকা যিবিলাক খাবলৈ দি কেনে মুকলিভাৱে এৰি দি বেছিকৈ আপুনি লাভৱান হ'ব পাৰিব, কাৰণ দানা খৰচটো অতি কম হৈ যায়। নেক্সট, উৎপল বৰা। তাৰ ডিচেম্বৰ টু জানুৱাৰীলৈ মুৰ্গীবোৰ জোপোকা লগা বেমাৰটো হয় আৰু মুৰ্গীবোৰ মৰি যায়। ইয়াৰ ভেকচিন আছে নেকি? নিশ্চয় ইয়াৰ ভেকচিন আছে। আপুনি যিটো কণী পৰা মুৰ্গী হয় ৰাণীখেত ইনজেকশ্যন ভেকচিনটো মাৰিব লাগিব আপোনাৰ ঠাণ্ডা আজাৰটো। আৰু এইটোৰ মেইন বেমাৰটোৱে হ'ল ৰাণীখেত। ৰাণীখেত ইনজেকশ্যনটো দিলে বা বেজীটো বা ৰাণীখেত ভেকচিনটো দিলে ইয়াৰো কোনো চিন্তা কৰিবৰ কাৰণ নাই। ডেভাৰ্চিছ বনিয়া। পাৰে যদি লোকেল মুৰ্গী পোৱালিৰ পৰা বেচিব হোৱালৈকে কি কি ধৰণৰ দানা খোৱাম আৰু ভেকচিনছৰ পদ্ধতি মানদণ্ড কৰিছে? নিশ্চয়, আমাৰ লোকেল মুৰ্গী পালনৰ ডে ওৱানৰ পৰা ডে 30লৈ আমাৰ ছিৰিজ এটা বনোৱা আছে, সেইটো আপুনি নিশ্চয় চাই ল'ব। প্ৰসঞ্জিৎ পল। তাৰ লোকেল কুকুৰা ডাঙৰ হ'লে ইমান ঠুকুৰা ঠুকুৰি কিয় কৰে? নিশ্চয় ধন্যবাদ কমেণ্ট কৰাৰ বাবে। এইটো ঠুকুৰা ঠুকুৰি কৰাৰ কাৰণ হ'ল আপুনি কেলছিয়ামটো নিয়মিতভাৱে নিদিয়া। সেয়েহে মই মোৰ পৰা যিবিলাকে পোৱালি লয় তেওঁলোকক কওঁ যে কি কৰিব, প্ৰথম তিনিদিন ফেমাৰেল, তাৰপিছত নেক্সট তিনিদিন মানে প্ৰথমৰ পৰাই আমি কেলছিয়ামটো খুৱাবলৈ দিওঁ বা প্ৰথমৰ পৰাই কেলছিয়ামটো অভ্যাস কৰোঁ, তেতিয়ালৈ ডাঙৰ হোৱালৈকে ঠুকুৰা ঠুকুৰিটো নকৰে। নেক্সট, বড়ো ল'ৰা। ধৰ তোমাৰ ফাৰ্ম কৰা কিমান বছৰ হ'ল? মোৰ ফাৰ্ম কৰা প্ৰায় 3 বছৰ হ'ল। আৰু তুমি টপ আৰ্নিং মানি কিমান লৈ আছা কৰিছা ফাৰ্ম কৰি? নিশ্চয় বহুতো উন্নতি কৰিবলৈ সক্ষম হৈছোঁ এই ফাৰ্ম কৰি কিনে। ধন্যবাদ। আবু শ্যামা। লোকেল মুৰ্গী খুটিয়া খুটি কৰি পাখি চব উলিয়াই দিছে। মই অসমীয়া লিভজাইন ক'লা নিমখ আদি খুৱাইছোঁ। আপুনি অষ্টভেদটো অকণমান বেছি পৰিমাণে এসপ্তাহ খুৱাওক, তাৰপিছত ৰিজাল্টটো মোক অষ্টভেদ আৰু ফেমাৰেল মিক্স কৰি এসপ্তাহ খুৱাওক অলপমান বেছি পৰিমাণে। দেৱজিৎ বৰা। লোকেল মুৰ্গী 1 কেজি হ'বলৈ কিমান দিন লাগে? প্ৰায় 3 মাহৰ পৰা 3.5 মাহ সময় লাগে। বিজনেছ আইডিয়াছ। মুৰ্গী ঠাণ্ডা লাগিলে কি দৰৱ দিম? ঠাণ্ডা লাগিলে আপুনি ফেমাৰেল দিব পাৰে বা যিকোনো ধৰণৰ ঠাণ্ডা লগা ঔষধ আপোনাৰ হেৰিত পায়, ফাৰ্মাচীত পায়, আপুনি চাই ল'ব। ইকবাল হাছান। দাদা, কেতিয়া মুৰ্গীবোৰে খাবলৈ মন নকৰে কেতিয়াবা, তেতিয়া কি কৰিব লাগিব? খাবলৈ মন নকৰি আপুনি লিভাৰৰ ঔষধ দিব লাগিব। যিটো গগৈ। কুকুৰাবোৰৰ চকুৰ পৰা কিয় পানী ওলায়? এইটো ফাউলপক্স বেমাৰ। অলপ ফুলিও থাকে, কি কৰিলে ভাল হ'ব? এইটো আপুনি এটা কাম কৰিব, পটাচ পানীত সেইখিনি ধুই দিব বা পটাচ পানীৰে সেইখিনি সেই জেগাখিনি পটাচ পানীৰে মাৰি দিব, তাৰপিছত আপুনি হালধি সানি খাওক, নিশ্চয় ভাল হ'ব। এম বি এণ্টাৰটেইনমেণ্ট। 25 দিন বৰ্ডিং কৰাৰ পাছত মুৰ্গীবোৰ গঁৰালত ডাইৰেক্ট এৰিব পাৰিব? নিশ্চয় ডাইৰেক্ট এৰিব পাৰিব। আৰু কিবা পাৰি দিব লাগিব নেকি? নিশ্চয় পাৰি দিব লাগিব। আপুনি ধানৰ টুখ বা কাঠৰ গুটি আপুনি পাৰি দিব লাগিব। পাৰ হাজৰিকা। কণী পৰা মুৰ্গী কি দানা দিব লাগে? কণী পৰা মুৰ্গী আপুনি লেয়াৰ দানা দিব লাগিব। ভিটামিন আৰু কেলছিয়াম খোৱাম নে কিমান পৰিমাণত দিম? ভিটামিন আৰু কেলছিয়াম আপুনি সপ্তাহত 2-3 দিন দিব লাগিব। গঁৰালত ৰাখিলেও হ'ব, মুকলিকৈ এৰি দিলেও হ'ব, গঁৰালত ৰাখিলে ভাল। চীনাহাঁহকো একে দানা? নিশ্চয় চীনাহাঁহকো একে দানা দিব পাৰিব। সুদীপ্ত চম। সৰু পোৱালিবোৰে খাব মন নকৰে আৰু জোপোকা মাৰি থাকে, কি কৰিলে ভাল হ'ব? আপুনি লেকচেন পাউডাৰটো 1 দিন ইউজ কৰক, তাৰপিছত আপুনি লিভাৰৰ আৰু ফেমাৰেলটো ইউজ কৰক, নিশ্চয় ভাল ফলাফল লাভ কৰিব। প্ৰকাশ বৰ্মন। দাদা, পানীৰ লগত কিবা ভিটামিন ইউজ কৰিব লাগে নেকি লোকেল মুৰ্গীৰ বাবে? দয়াকৰি জনাব। নিশ্চয় পানীৰ লগত আপোনাৰ ফেমাৰেল আৰু অষ্টভেদ ইউজ কৰিব লাগে। ৰাজীৱ ভাকু। দাদা, মোৰ নতুনকৈ ওলোৱা মুৰ্গীৰ পোৱালি 1-2টাকৈ মৰি আছে, কি কাৰণ হ'ব পাৰে জনাব? নিশ্চয় বহুত কাৰণ থাকিব পাৰে, ইয়াৰ ঠাণ্ডা লাগিব পাৰে বা গৰম বেছি পাব পাৰে, ভিটামিনৰ অভাৱ হ'ব পাৰে, গতিকে আপুনি অনুগ্ৰহ কৰি ভিটামিন আৰু কেলছিয়ামটো
নিয়মিতভাৱে দি দিব। তো নেক্সট হিমাংশু পোলট্রি ফার্ম আপুনি কণী দিব পাৰিব নিশ্চয়, মই কণী দিব নোৱাৰোঁ, মোৰ বৰ্তমান ফাৰ্মত কণী ইমান এভেইলেবল হোৱা নাই, নহ'লে কোনোবা বেপাৰীৰ নাম্বাৰ দিব পাৰিব নেকি, প্লিজ পাৰিলে দিব, নিশ্চয় পাৰিলে বাৰু নিশ্চয় দিম। জাহিদুল ইছলাম ইছলাম, মুৰ্গীৰ ঠাণ্ডা লাগিলে কি কৰিম আৰু জিমাই থাকে, ঠাণ্ডা লাগিলে আপুনি তাপ দিয়াৰ ব্যৱস্থাটো কৰিব বা লাইট 100 ৱাটৰ লাইট দিয়াৰ ব্যৱস্থাটো কৰিব, তাৰপিছত পৰ্দাবিলাক বন্ধ কৰি দিব। আৰ ডাছ এছকে, দাদা মুৰ্গী কিমান মাহ হ'লে 1 কেজিমান হয়? 3 পৰা 3.5 মাহ। উত্তম দাস, থেংক ইউ কমেণ্ট কৰাৰ বাবে। এটা মুৰ্গীৰ ভেকচিন আৰু এণ্টিবায়'টিকৰ নামখিনি ক'ব, মুৰ্গীৰ ভেকচিনৰ বিষয়ে আপোনাৰ এটা আমাৰ ভিডিঅ' এক্সট্ৰাকৈ বনোৱা আছে, সেইখিনি আপুনি চাই ল'ব। আৰু এণ্টিবায়'টিক হ'ল আপোনাৰ যিটো বেমাৰৰ যিটো ভেকচিন বা যিটো বেমাৰৰ যিটো এণ্টিবায়'টিক, এই এণ্টিবায়'টিক বেলেগ বেলেগ থাকে, লেক্সেন আছে, ভিফ্লক্সিচিন আছে, ফ্লক্স আছে, আপোনাৰ এণ্টিবায়'টিক যিটো বেমাৰৰ হয় সেইটোহে দিব লাগিব। গতিকে উৎপল গগৈ, মিনি ইনকিউবেটাৰ এটা বনাই দেখাবচোন, মিনি ইনকিউবেটাৰ বৰ্তমান মোৰ তাত নাই, মই সেইবিলাক মানে হেৰি কৰিছোঁ, ডাঙৰটোহে বৰ্তমান বনাইছোঁ, হ'লেও পাৰিলে চেষ্টা কৰিম। প্ৰাঞ্জল চেলেং, মই মাছৰে কাৰ্টুনৰ পৰা ইনকিউবেটাৰ এটা বনালোঁ, এতিয়া কিমান পানী দিব লাগিব, তাত কিমান পানী দিব লাগিব, পানীটো কি চেঞ্জ কৰি থাকিব লাগিব নেকি? পানীটো চেঞ্জ কৰি থাকিব নালাগে, আপুনি বাকী এটাত ভিতৰত পানী দি দিব। দাদুল বৰা, দাদা এতিয়া ঠাণ্ডা পৰিব আৰু বেমাৰ আহে, কি কৰিব লাগিব মুৰ্গীবোৰক? নিশ্চয় ইয়াৰ ওপৰত এটা মই ভিডিঅ' বনাই দিম, বহুতে এইটো কমেণ্টটো কৰি আছে। দীপাংকৰ এছ পি, দাদা মুৰ্গীবিলাক ক'ত বিক্ৰী কৰে, বেপাৰীৰ নাম্বাৰ দিবাচোন, মুৰ্গীবিলাক আমাৰ ইয়াৰ বেপাৰীয়ে লৈ যায়। আবু বক্কৰ, দাদা চকু দি পানী ওলায় আৰু ফুলি যায়, কি কৰিম? চকু দি পানী ওলালে আপুনি কি পটাচ পানী দি চকুটো ধুই দিব আৰু হালধি সানি দিব, কেঁচা হালধি। বিনোদ তালুকদাৰ, দাদা লোকেল মুৰ্গী বেছি বেমাৰ কেতিয়া হয়? বেছি বেমাৰ আপোনাৰ ফাগুন চৈত মাহত হয়, জানুৱাৰী ডিচেম্বৰ জানুৱাৰী মাহত হয়। যিটো দাস, দাদা মোৰ মুৰ্গীৰ পোৱালিবোৰ জোপোকা মাৰি থাকে আৰু পিছত নিজে নিজে মৰি আছে, কাৰণটো কি? 20 ডেজ ৰাণিং এষ্টিমেট কৰি আছে। নিশ্চয় আপোনাৰ 20 ডেজত যদি এনেকুৱা হৈছে, আপুনি কি কৰক, লিক্সেন পাউডাৰ আপুনি 2 দিন কণ্টিনিউ 2 দিন কম পৰিমাণে খুৱাই দিয়ক, তাৰপিছত আপুনি ফিনাৰেলটো দিয়ক, তাৰপিছত আপুনি ৰিজাল্টটো চাওক কেনে হৈ আছে আৰু তাপটো আপুনি সঠিকমতে দিয়ক। গতিকে আজি এইখিনি কমেণ্ট যিমানখিনি পাৰিছোঁ চেষ্টা কৰিছোঁ উত্তৰ দিবলৈ, এইটো কিবা ভুলভ্ৰান্তি হ'ব পাৰে, মই যিখিনি জানো সেইখিনি আপোনালোকক জনাবলৈ চেষ্টা কৰিছোঁ। গতিকে আজিলৈ ইমানে, ধন্যবাদ।